দেখোন হোৱাই নাই ন এইটো কোমলীয়া এটা খাবলৈ ভাল কিন্তু আৰু এদিন লাগিব চাগে दोस्तों वेलकम बैक टू माय अनदर व्लॉग आशा करूँ आपलोग सकलोए भाले आछे आरु इतिया बाईলৈ আহিছিলো बाईत इतिया एजोपा बेंगेना चिंगिम जातिलाও हुआ নাই खाবলৈ आरु लाई शाकটো गुटे फुली मेली खतम इतिया बेंगेना किटा चिंगि लও আৰু বৰষুণ দিয়াৰ কাৰণে ফেজবিন দুডালমান হ'ল আৰু এটা পালো জলফাই এইগিটা লয়ে গৈ থাকো আসলে মই আজি ফুল সফা কৰিছিলো সেইকাৰণে বেগটো আনিছিলো বতৰ খুবেই ঠাণ্ডা গাপা ধুই ৰেডি ফুট চলুৱাই নাই টুপি চুপি লগাই আছে পিছতে আৰু এইখিনি হৈছে আমাৰ ইমান ধুনীয়া ফুলি আছে ন ৰিলছ এটা বনাবলৈ ভাল আছিল কিন্তু লাই শাক দিব ই মোৰ বৰ গুটে বিনছ পৰি খতমে হৈ গৈছে এইটো বিনছ পৰিলে জলফাই পৰিয়ে খতম হ'ল এনেকৈ বান্ধি নিব লাগিব আহিছোঁ যেতিয়া একেবাৰে লাই শাক দুপাতমান লৈ যাওঁ কি ধুনীয়া ফুলিছে লাই শাক এইবিলাক লৈ যাওঁ দুপাতমান কোনে কোনে খাই লাই শাক ভাল পায় গাহৰি মাংসৰ লগত এনেও খাই ভালেই লাগে আমি মানে হেৰি খাম মাটিমাহ খাম সেইবাবে লাই শাক লৈ যাওঁ লাই শাক মাটিমাহ খাই খুবেই ভাল লাগে আৰু কমেণ্ট কৰিব আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাব শেষত আৰু লাইক কৰিব নতুনকৈ যদি আহিছে কোনোবা মোৰ চেনেল প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেনে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কি মৰম দেখাইছ কি মৰম দেখাইছ চোলাখন উলিয়াইছ নি অঁ চলো ইজ্জত লুট লিয়া हमारा এতিয়া ৰান্ধিব লৈছোঁ দুপৰীয়া খানা আৰু দুপৰীয়া খানা আছে আজি এয়া মাটি দালি কিন্তু মাটি দালিৰ লগত ভাবিছিলোঁ কাঠআলু দিম বুলি কাঠআলু নাই এতিয়া মই দিব লাগিব কচু সৈতে খাব এতিয়া এতিয়া কমলা খাম ৰ'দ দিছে অলপমান অ গাইস কি কৈছা হা কি এই ইপাদি কি কৈছানো নাখাই বোলে চিমতি ঠাণ্ডা লাগিছে মই কাটি খাব লাগিব জলকীয়া দি ফাইনেলি ৰ'দ ওলাইছে ৰ'দ আৰু এতিয়া এইফালে বেগন ফ্ৰাই আৰু এইখিনি নেক্সট চব্জি কাটি ৰাখিছোঁ এইখিনি ৰান্ধি লওঁ ৰেচিপি শ্বেয়াৰ নকৰোঁ বেচা নাপাব খাওঁতা কোনো নাই মই খাব লাগিব এতিয়া অকলে অকলে এতিয়া এটা দিম জলকীয়া আৰু চাট মছলা জলকীয়া আৰু নিমখ দি ইয়াৰ আজি কমলাৰ সোৱাদ ল'ম এতিয়া মই কোনো নাখায় মই অকলে খাব লাগিব এতিয়া মই কুপলীয়া ৰ'দত বহি কমলাৰ জুতি লওঁ এয়া বহি লৈছোঁ ৰ'দত ইমান ৰ'দ নাই কুমলীয়া ৰ'দ কাপোৰ কানি ধুইলোঁ ঠাণ্ডা হ'লো আৰু এইখিনি হৈছে কমলা বাকলি এটা বিউটি টিপছ দিওঁ আপোনালোকে এনেকৈ কমলা বাকলিবোৰ ৰ'দত শুকুৱাই ৰাখি পিচিব মিক্সিত পিচিব বা যেনেকৈ হ'লেও আপোনালোকে পিচি নাৰিকল তেলৰ লগত মুখত লগাব স্কিনখন বহুত গ্ল' হ'ব আপোনালোকৰ মই নলগাওঁ কিন্তু দেই এইবোৰ বহুত টান পাওঁ লগাই থাকিবলৈ এনেই আৰু থৈ দিছোঁ তামোলৰ লগত খাবলৈও ভাল যিহেতু আপোনালোকৰ এটা আজি বিউটি টিপছ দিলোঁ কমলাৰ বাকলি ট্ৰাই কৰি চাব
বহুত গ্লো হ'ব আপোনালোকৰ স্কিনখন উজ্জ্বল হ'ব বহুত এতিয়া মই এইখিনি খাই লওঁ দাদা গৰমা গৰমা খাই লওঁ হি পাই দিলোঁ ন ভাত যদি মিঠা আলু মানে গৰিয়া আলু কিন্তু এতিয়া পকৰীৰ সৈতে খাব লাগিব উপায় নাই আৰু পকৰীয়ে খামগৈ আৰু এতিয়া ঘৰত চাহ খোৱা নাই মিঠা आलू अरे इतना जल्दी बुला दिया हमको हमने सॉस लेकर आया बुला दिया अरे मैंने सोचा कि हो गया ये टमाटो सॉस टेस्ट करके तो देखे हम भी सुंदर बना है ঠান্ডা আপোনালোকে খাওক আৰু ছাগলী গাঁও জুতি হেল্ল' ফ্ৰেণ্ডছ এতিয়া ঘৰলৈ আহিলোঁ ভণ্টিহঁতৰ ঘৰৰ পৰা আহিলোঁ কি সোৱাদ কি মচমচীয়া পকৰি খালোঁ আজি ডাৱৰীয়া বতৰ আপোনালোকেও খাই চাগে ভালেই পায় এনেকুৱা সন্ধিয়া টাইমত স্পাইচি কিবা এটা এনেও ডাৱৰীয়া হ'লে সকলোবিলাক খাই ভালেই লাগে আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা কৰিলোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে বুলি আৰু এতিয়া সিহঁতৰ ঘৰৰ পৰা আহি চাহ তাহ খাই নিজৰ কামত ধৰি আছোঁ সেইকাৰণে ভাবিছোঁ ভিডিঅ'টো ইয়াতে এণ্ডিং কৰি দিওঁ যিহেতু বেছি দীঘলীয়া হৈ যাব ভিডিঅ'টো আশা কৰিলোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে বুলি আৰু এটা ধুনীয়া কমেণ্ট লিখিব একেবাৰে শেষত সকলোৱে বহুত ধুনীয়া ধুনীয়া কমেণ্ট লিখে মোৰ ভাল লাগে সকলো ফ্ৰেণ্ডে আজি এইটো ভিডিঅ'টো আপোনালোকে লিখিব তেনেহ'লে আজিলৈ আহিছোঁ পুনৰ লগ পাম এটা মোৰ কালাৰফুল ভিডিঅ'ৰ সৈতে তেনেহ'লে আজিলৈ আহোঁ লাইক কমেণ্ট শ্বেয়াৰ কৰিব দেই আৰু ছাবস্ক্ৰাইব কৰিব নতুনকৈ যদি মোৰ চেনেলটোত আহিছে আজিলৈ আহিছোঁ তেনেহ'লে বাই বাই পুনৰ লগ পাম আপোনালোকক গুড নাইট